হয়, আমি একচুৱেলি তেওঁলোকৰ দুটা ব্যৱস্থা আমি ৰাখিছোঁ, যে আজি এখনকো তেওঁলোকে ডাউনলোড কৰিবই নিজৰ মাৰ্কশ্বিটখন, আৰু যিহেতু ছাত্ৰ ছাত্ৰী এইবাৰ আমাৰ চাৰ্টিফিকেট সুকীয়াকৈ নাথাকে, মাৰ্কশ্বিটখনে চাৰ্টিফিকেট কাম মাৰ্কশ্বিট হ'ব, গতিকে ফেইল কৰা ছাত্ৰ ছাত্ৰী এগৰাকীৰ ক্ষেত্ৰত আৰু সেইখন দিব নোৱাৰি ফেইল বুলি, গতিকে তেওঁ মাৰ্কশ্বিটখন ডাউনলোড কৰিব পাৰিব, কিন্তু একদম কিবা যদি নিতান্তই কিবা প্ৰয়োজনত তেখেতক হাৰ্ড কপি এটা লাগে মাৰ্কশ্বিটৰ, চাইন কপি এটা, হাৰ্ড কপি এটা লাগে, তেতিয়া আমি ইয়াৰ পৰা দিয়া এপ্লাই কৰিলে আমি দি দিম দিয়া ব্যৱস্থা, মানে সেইটো সিদ্ধান্ত মানে নমিনেল কিবা থাকিব পাৰে নাথাকিব পাৰে সিদ্ধান্ত হ'ব, কম্পাৰ্টমেণ্টৰ ব্যৱস্থা আছে, কম্পাৰ্টমেণ্টৰ ইতিমধ্যে আমি কেইদিনমান পিছতেই আমি ফৰ্ম ফিল আপৰ কাৰণে আমি এৰি দিম। 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হৈছে। এই পৰীক্ষাত সৰ্বমুঠ 4,25,966 কেণ্ডিডেটে এপ্লাই কৰিছিল পৰীক্ষাৰ কাৰণে, তাত এপিয়াৰ্ড হ'ল 4,19,68 এপিয়াৰ হ'ল, তাৰে 5% অলৰেডি গম পাইছে 75.7, তাৰে মেলৰ হ'ল 77.3 আৰু ফিমেলৰ হ'ল 74.4, আৰু এবাৰ ট্ৰেন্সজেণ্ডাৰ 77.3 আছিলে মেলৰ আৰু 74.4 হ'ল ফিমেল, আৰু ট্ৰেন্সজেণ্ডাৰ আছিলে 10, তাৰে তেওঁলোকৰ 10 ভিতৰত 8 পাছ কৰিছে 80% তেওঁলোকৰ এইখিনি। আৰু ডিষ্টিংচন হোল্ডাৰ আছে আপোনালোকে গম পাইছে 6,392 আৰু ষ্টাৰ মাৰ্ক হোল্ডাৰ আছে 20,552। এইবাৰ পৰীক্ষাটোৰ চবতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই যে এইবাৰ আমি OMR আপোনালোকে গম পায় কোৰ্চ ছাবজেক্টকেইটাত আমি OMR কৰিছিলোঁ 50%ৰ কাৰণে। এইবাৰ গোটেই ষ্টুডেণ্টখিনিয়ে প্ৰাইভেটেই হওক বা গভৰ্ণমেণ্টেই হওক সকলো ষ্টুডেণ্টে OMR ব্যৱহাৰ কৰিলে, আৰু OMR বৰ ধুনীয়াকৈ তেওঁলোকে ব্যৱহাৰ কৰি পৰীক্ষাত এপিয়াৰ হ'ল। এই OMR যে তেওঁলোকে ব্যৱহাৰ কৰিব শিকিলে ইতিমধ্যে তেওঁলোকে বিভিন্ন আগত আহি থকা যিখিনি প্ৰতিযোগিতামূলক পৰীক্ষা আছে সেইখিনিৰ কাৰণে তেওঁলোকে ট্ৰেইন আপ অলৰেডি হৈ গ'ল, আৰু তেওঁলোকে খুব ধুনীয়াকৈ এপিয়াৰ হৈছে, ধুনীয়াকৈ বাবলিংবিলাক কেনেকৈ তেওঁলোকে ভালকৈ কৰিছে, OMR কোনো আমাৰ ডিফেক্ট নাছিলে, গতিকে এইটো খুব এটা প্লাছ পইণ্ট প্ৰথমবাৰৰ কাৰণে আমি কৰিছোঁ যদিও, আৰু সেইকাৰণে আমি ৰিজাল্টটো দিব পাৰিলোঁ সোনকালে, আৰু আমি আনন্দিত হৈছোঁ ছেবাৰ ফালৰ পৰা কৈ পেলাই 45 দিনৰ ভিতৰত আমি পৰীক্ষাৰ ৰিজাল্ট দিবলৈ সক্ষম হ'লোঁ। এইটো এটা ছেবাৰ ইতিহাসত এটা বৰ গুৰুত্বপূৰ্ণ কথা, কাৰণ আমাৰ 4 মাৰ্চত শেষ হৈছিলে, 20 এপ্ৰিলতো পৰীক্ষা দিলোঁ, গতিকে এইটো খুব এটা প্লাছ পইণ্ট। আৰু এইবাৰ মন কৰিবলগীয়া 3rd ডিভিজন কমি গ'ল আমাৰ 60,680, আৰু কম্পেৰেটিভলি 1st ডিভিজন আৰু 2nd ডিভিজনৰ সংখ্যাটো বাঢ়ি গ'ল। আৰু এটা কথা আছিল যে অংকৰ পৰীক্ষাটো অকণমান টান হৈছিল, আপোনালোকে গম পাইছিলে এনেকুৱা, গতিকে অংকৰ পৰীক্ষাটো আমাৰ 100 on 100 8 পাইছে, এটা হেৰি হৈছিল নহয় যে এনেকুৱা কি হ'ব কি নাই, গতিকে আমাক এই অংক, এইকাৰণে মই কথাটো ক'লোঁ মানে এইটো আমি এটা মেছেজ যে দিছোঁ অহা বছৰটো আমাৰ 40% এনেকুৱাই হ'ব, নিউ পেটাৰ্ণৰ কিছুমান হ'ব উইদিন চিলেবাছ, কিন্তু নিউ পেটাৰ্ণ যেনেকৈ এইবাৰ হ'ল, গতিকে আমাৰ অংক পঢ়িলে যে নহ'ব, অংক কৰিলেহে যে হ'ব, সেই কথাটো আমি ইতিমধ্যে তেওঁলোকক জনাইছোঁ। আৰু এইটোৱে আমাৰ বিশেষকৈ আপোনাৰ প্ৰতিযোগিতামূলক পৰীক্ষাত বিশেষকৈ দুটা বিষয়ত ইংৰাজী আৰু অংকত যদি বিশেষ দখল থাকে তেওঁলোকৰ ভৱিষ্যতটো অলপ উজ্জ্বল হয়, সেই কথাটো আমি উপলব্ধি কৰোঁ, আৰু সেই ফাউণ্ডেশ্যনটো আমি ছেবাই বনাব লাগিব এই ল'ৰা ছোৱালীখিনিক, সেইকাৰণে আমি অলৰেডি আমি আৰম্ভ কৰিছোঁ অহা বছৰৰ পৰা, আৰু তেনেকৈ আমি সেই দিশেৰে আগবাঢ়িম, এইখিনি আমাৰ কথা। বাকী 3খন ডিষ্ট্ৰিক্ট আপুনি বেষ্ট ডিষ্ট্ৰিক্ট গম পাইছে, যোৱাবাৰো সেই চিৰাং হৈছিলে, এইবাৰো চিৰাং 91.2, ছেকেণ্ড বেষ্ট নলবাৰী 88.1, বাক্সা 3rd পজিশ্যন হৈছে 86.9, আৰু ওদালগুৰি যদিও তলত আছে 60.9, মানে 60%ৰ ওপৰত আছে। আৰু এইবাৰ আপোনালোকৰ এটা গম পাইছে যে আমাৰ কোনো ৰেংক লিষ্ট আমাৰ এইবাৰৰ পৰা আমি হোৱা নাই, আমি আগতে জনাইছোঁ ৰেংকৰ কথাটো নাথাকিব, আৰু বহুতৰ ক্ষেত্ৰত কি হয় বহুতে আমাক কৈও যে এইটো এটা আনহেল্ডি কম্পিটিশ্যন, আমাৰ ইয়াতো কি হয় জানেনে, 1 নম্বৰৰ কাৰণে লাইন পাতে, 2 নম্বৰৰ কাৰণে কি হয়, মানে বহুত এটা ডাঙৰ হেৰি। এতিয়া যদি আপোনালোকে ভাবে ধৰক আপোনাৰ যেতিয়া যিটো 10th পজিশ্যন হয় এবাৰ, 10th পজিশ্যনটোৰ পাৰ্চেণ্টেজ থাকে জেনেৰেলি 97.5, এতিয়া 95% এণ্ড এবভবিলাকৰ মাজত সাংঘাতিক কিবা ডিফাৰেঞ্চ নাই কিন্তু IQ লেভেলৰ ক্ষেত্ৰত, কিন্তু 1 নম্বৰ শ্বৰ্ট 2 নম্বৰ শ্বৰ্ট কাৰণে ইয়াত লাইন পাতে বৰ দীঘল এটাই, গতিকে বহুতে আমাক এই কথা কৈছিলে, কিন্তু আল্টিমেটলি যিহেতু নিউ এডুকেশ্যন পলিচি আহিও আছে আৰু তাতো আমি সেইমতে খাপ খাই আগবাঢ়িব লাগিবই, গতিকে এই বছৰৰ পৰা আমি কোনো ৰেংক ছিষ্টেমটো ৰখা নাই, তথাপি যিহেতু যিকোনো ডাঙৰ পৰীক্ষা হ'লে প্ৰথম দ্বিতীয় তৃতীয়জনৰ নাম কয় সকলো পৰীক্ষাতে, সেইকাৰণে আমি আপোনালোকক জনাইছোঁ যে প্ৰথম 3টা শ্ৰেণীৰ কোন কোন আছে ইতিমধ্যে আপোনালোকে গম পাইছে। বেছি নম্বৰ পালে চবতকৈ অনুৰাগ দলৈ,
তেওঁ প্ৰজ্ঞা একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল যোৰহাটৰ, তেওঁৰ 593 পালে আউট অফ 600। ছেকেণ্ড পালে ঝৰ্ণা শইকীয়া, শংকৰদেৱ শিশু বিদ্যা নিকেতন চাৰিআলি বিশ্বনাথ জিলাৰ, 590। মানস প্ৰতিম শইকীয়া, তেওঁ থাৰ্ডত আহিছে আইলেণ্ড একাডেমী কমলাবাৰী মাজুলীৰ, তেওঁ 588 পাইছে। একে মাৰ্কৰ পাইছে বেদান্ত চৌধুৰী ষ্টেলামাৰী স্কুল সৰুপেটা বৰপেটা ডিষ্ট্ৰিক্টৰ, 588 তেওঁ পাইছে। আৰু দেৱশ্ৰী কাশ্যপ ৰামানুজন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল নগাঁৱৰ, তেওঁ 588 পাইছে। এই ফাৰ্ষ্ট এইকেইটা আমি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এইকেইটা আপোনালোকক জনাইছোঁ, যিহেতু এটা পাব্লিক এক্সামিনেশ্যন। এইখিনি কথা, বাকী আপোনালোকে সামগ্ৰিকভাৱে আমি ডিটেইলছ সুধিছোঁ, PDF দিছোঁ ইতিমধ্যে। গতিকে এইখিনিয়ে মোৰ ফালৰ পৰা কথা। আপোনালোকৰ যোগেদি আপোনালোকে পৰীক্ষা আৰম্ভ হোৱাৰ দিনৰ পৰা, মূল্যায়ন হোৱাৰ দিনৰ পৰা আপোনালোকে যিখিনি সহযোগ আগবঢ়ালে, আমাক যোগাত্মক সহযোগিতা আগবঢ়ালে, সেইখিনি কাৰণে আপোনালোকক আটাইক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকৰ যোগেদি অসমৰ ৰাইজৰ ছাত্ৰ ছাত্ৰীসকলক, অভিভাৱকসকলক আৰু পৰীক্ষাৰ লগত জড়িত প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক, সকলোকে ছেবাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু জ্ঞাপন ধন্যবাদ জ্ঞাপন কৰিছোঁ। ছেবাৰ অন্তিম পৰীক্ষা, ছেবা বুলি ক'ব পাৰে আপুনি, ছেবা নামটো ইতিমধ্যে গম পাইছে আমাৰ যে ছেবা নামত হয়তো শেষ পৰীক্ষা। খেলিমেলি ধৰণৰ কথাটো নাই, খেলিমেলি কথাটো নাই, এইটো নিউ পেটাৰ্ণ। এটা কুৱেশ্যনৰ আপুনি সেই এটা পেজত যে আহিছিলে সেইটো আমি মাৰ্ক দি দিছোঁ, 3 মাৰ্কছ দি দিছোঁ। বাকী পেটাৰ্ণ মই কোনো নহয়, অহা বছৰলৈ এইটো আৰু বাঢ়িব। আমাৰ যিটো কোৰ ছাবজেক্ট আছে, 45টা অবজেক্টিভ কুৱেশ্যনছ আছে, এইবাৰ আমি মাত্ৰ 4টা দিছিলোঁ। অহাবাৰ আমি আগবঢ়াব লাগিব, 10-12 দিব লাগিব। আমাৰ এইমটো মানে এইটো নহয় যে পৰীক্ষা পাতিম 100 আৰু 100ৰ ভিতৰত 100 পাওঁ। আপোনালোকে গম পাইছে এইবাৰ এই পৰীক্ষাটো 8জনে 100ৰ ভিতৰত 100 পাইছে, মানে কোৱালিটিটো পূৰা মেইনটেইন হৈছে। গতিকে প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ হ'লে অংকত আনফেমিলিয়াৰ ছিটুৱেশ্যনছ, আনফেমিলিয়াৰ প্ৰব্লেমছ পৰীক্ষা হলত ছল্ভ কৰিব পৰা কোৱালিটিটো আমি গঢ়ি উঠিব লাগিব। সেইখিনি আমি আগবাঢ়ি, আমি 8জনে আমাক প্ৰুভ কৰিছে হয় আমি আছোঁ। গতিকে সংখ্যাতকৈ মানে কোৱালিটি আমি ডেভেলপ কৰিব লাগিব কোৱান্টিটিতকৈ। তেনেকুৱা আমি ৰখা নাই, কাৰণ এইটো যিহেতু এটা প্ৰশ্ন কাকতৰে অংশ, দুইটা বস্তু, এখনে প্ৰশ্ন কাকত, তাৰে এটা অংশ যেনিবা 50% কুৱেশ্যন আৰু এটা অংশ ডেস্ক্ৰিপটিভ টাইপৰ কুৱেশ্যন। গতিকে আমি অবজেক্টিভ টাইপৰ কুৱেশ্যনখিনি কেনেধৰণে আমি পৰীক্ষাৰ ব্যৱস্থা কৰিছোঁ, সেইটো এটা অলপ পদ্ধতিটো সুবিধা, তাত OMRC ইউজ কৰিছোঁ আৰু বাকীটোত আমাৰ বহি দিছোঁ য'ত লিখিব লাগে। কিন্তু দুইটাক আমি সামগ্ৰিকভাৱে লৈ এখন প্ৰশ্ন কাকত হিচাপে, এটা বিষয় হিচাপে ধৰণৰ চিন্তা চৰ্চা কৰি আছে এইটো সময়ত, কাৰণ সেইটোও দৰকাৰী। কাৰণ অবজেক্টিভ টাইপৰ যিখিনি কুৱেশ্যন থাকে সেইখিনি যদি খুব থৰলি ছাত্ৰ ছাত্ৰী এগৰাকীয়ে জানে, তেনেহ'লে সেইটো আমি এনেধৰণে ক'ব পাৰোঁ যে তেওঁ সেই বিষয়টোৰ ওপৰত যথেষ্ট দখল তেওঁ অৰ্জন কৰিছে। আৰু ডেস্ক্ৰিপটিভ টাইপতো একেই যে লিখা অভ্যাসটোও অত্যন্ত জৰুৰী, গতিকে দুইটাতে সুকীয়াকৈ পাছ কৰা কথাটোও জৰুৰী। গতিকে সেইটো পৰৱৰ্তী কালত এইটো বৰ্ডে তেনেকুৱা আমাৰ কোনো তেনেকুৱা নজৰত অহা নাই, কাৰণ 5% বাঢ়িছে, তেনেকুৱা নজৰত অহা নাই। আৰু এই কথাটো এনেকুৱা যে পৰৱৰ্তী কালত যিমানবিলাক পৰীক্ষা দিবলগীয়া হ'ব, এতিয়া ইভেন ইউনিভাৰ্চিটি কলেজত এডমিশ্যন ৰিক্ৰুইটমেণ্ট পৰীক্ষা, এই আটাইবিলাকতে তেওঁলোকে OMRC ফেচ কৰিবই লাগিব বা কম্পিউটাৰ বেছ টেষ্টৰ ফালে যাব। গতিকে এই ব্যৱস্থাবিলাক একদম আমাৰ ইয়াত আহিবই লাগিব, তেতিয়াহে ফেমিলিয়াৰ হ'ব। গুণোৎসৱত ইতিমধ্যেই আহিছে, গতিকে আমাৰ ছাত্ৰ ছাত্ৰীৰ একো অসুবিধা হোৱা নাই। যোৱা বৰ্ষৰ আমি একদম অক্টোবৰৰ পৰা আমি পূৰা পাব্লিচিটি কৰিছোঁ, OMR কেনেকৈ ফিল আপ কৰিব লাগে, কেনেকৈ হেৰি কৰিব লাগে। গতিকে এই ব্যৱস্থাটোৱে ছাত্ৰ ছাত্ৰীক মানে কি কয় মডাৰ্নাইজ কৰা বুলি ক'ব পাৰি, যে অলপ আগবঢ়াই নিছে। আৰু কোনো পৰীক্ষা কেন্দ্ৰৰ পৰা আমাৰ এনেকুৱা নষ্ট হোৱা বা কিবা হোৱা এটাও ৰিপৰ্ট নাই, সেইটো এটাষাৰত উত্তৰ দিব নোৱাৰি সেই গোটেই কথাটো। আৰু পৰীক্ষাত যদি ফেইল নকৰিলেহেঁতেন তেতিয়াতো পৰীক্ষা পাতিবই নালাগিলেহেঁতেন, যদি চবেই সেইটো ষ্টেণ্ডাৰ্ডতে গ'লহেঁতেন যে 100% পাছ কৰিবই পৰীক্ষা পাতিলে। পৰীক্ষা এটা যেতিয়া হয় তেতিয়া কিছু উত্তীৰ্ণ হ'ব, কিছু অনুত্তীৰ্ণ হ'ব। কিন্তু আমাৰ কাৰণে অত্যন্ত আশাব্যঞ্জক বতৰাটো হ'ল যে আমাৰ 5% বাঢ়ি গৈ আছে, এইটো আমাৰ কাৰণে অত্যন্ত আশাব্যঞ্জক বতৰা। আৰু এটা মানে সেইধৰণে এই মুহূৰ্তত এনালাইচিচ কৰা নাই, হ'ব চৰকাৰীৰো ভাল হ'ব আমাৰ, যোৱাবাৰো যথেষ্ট ভাল ৰিজাল্ট হৈছে চৰকাৰী স্কুলবিলাক। হয় মানে